আশা কৰিছোঁ আপোনালোকৰ ভাল বুলি। মোৰো ভালেই। জেচমিনটো ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি 15 আগষ্ট বুলি অকণ ফুৰিবলৈ ওলাই যাওঁ। তো আপোনালোকক ক'ত যাওঁ, কি কৰোঁ, কি নকৰোঁ আপোনালোকৰ ভিডিঅ'টো একেবাৰে শেষলৈকে চাব, স্কিপ নকৰাকৈ আপোনালোকক দেখাই দিম। আৰু মোৰ চেনেলটো যদি কোনোবা নতুন আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ পিছত কমেণ্ট কৰি জনাব নাপাহৰিব ভিডিঅ'টো চাই আপোনালোকক কেনেকুৱা পালে। তো এতিয়া মই ৰেডি হৈ গ'লোঁ, এনেকৈ চিম্পলকৈ, গৰমো বহুত, চিম্পলকৈ চুইজাৰ এযোৰ পিন্ধি লৈছোঁ, তেনেহ'লে ব'লক এতিয়া মোৰ লগত। এতিয়া আহি পালোঁ এইফালে, দেখাই আছোঁ আপোনালোকক ৰেষ্টুৰেণ্ট হয়, লগত এইফালে বাহিৰত আপোনালোকক ধুনীয়াকৈ এটা ডাইনছৰ বনাই দিছে, এইফালে এইখন মেইন গেটখন হয়, ব'লক আপোনালোকক দেখাওঁ আমি। সৰুকৈ অকণমান গুমটি এখন আছে, চিপছ টিপছ তামোল কিবা কিবি এনেই কাৰোবাৰ খাবলৈ মন গ'লে ইয়াত পাব আপোনালোকে। ধুনীয়াকৈ ইয়াত গাড়ী আপোনালোকে ৰখাব পাৰিব আহি পিনি ধুনীয়াকৈ, নে সোমাই আহি আপোনালোকৰ এইফালৰ পৰা সোমাই গেটৰ ফালৰ পৰা সোমাই আহিলে ৰাইট ছাইডে এইফালে হেৰি আছে, সৰু ল'ৰা ছোৱালী খেলিব পৰা ধুনীয়াকৈ পাৰ্ক এখন আছে, এইফালে ঝুলনা খেলিয়ে আছে। ইয়াত ধুনীয়াকৈ বহিব পাৰি আপোনালোকে। অঁ মই এইফালে চাই পিনি হাই কৰি দিয়া, এইফালে চোৱা। এইফালে আহা, এনেকৈ এইফালে ৰুম আছে, থকা ৰুম, আপোনালোকে কেতিয়াবা আহিলে এনেকৈ থাকিব পাৰিব। মই এতিয়া জানিব বিচাৰিম বাৰু কিমানখিনি জানিব পাৰোঁ। আপুনি অকণমান কৈ দিয়ক কিবাকিবি ৰুমৰ বিষয়ে, এনেই কওক কিবাকিবি ন, ৰুমবোৰ কেনেকৈ মানে আহিলে কেনেকৈ মানুহে মানে দাম দৰ কিবাকিবি এনেকৈ টাইপ অলপ কথা ন। দামটো আমাৰ এইটো হ'ল 300 টকা। আচ্ছা, এইটো ছিংগল বেড নে? দুজন হ'লেও হ'ব পাৰিব ন। অঁ ৰুমটোত এইফালে ধুনীয়াকৈ টিভি চিভি আছে, চকী এখন এইফালে এনেকৈ দিছে, এখন দিছে ডাঙৰকৈ, এইফালে ধুনীয়া ভিউটো চাব পাৰিব আপোনালোকে। তললৈ যাম আমাৰ ইয়াত, আপোনাৰ ৰেষ্টুৰেণ্ট আছে দুটা পাৰ্টত, এ চি আৰু ৰুম আছে, তাৰপিছত লজিং আছে, ওপৰত আছে মেৰিজ হল, লগতে আপোনাৰ চুইমিং পুল আছে। আমাৰ ৰুমবিলাকৰ টেৰেণ্টবিলাক আপোনাৰ নন এ চিবিলাক হৈছে আপোনাৰ ষ্টাৰ্টিং 1450, তাৰপিছত এ চিবিলাক 1800-2300 আছে, তাৰপিছত আপোনাৰ ট্ৰিপল বেডৰ এটা আছে, সেইটো আপোনাৰ 2600 ইনক্লুডিং জি এছ টি। আপোনাৰ নামটো? মোৰ নামটো দুৰ্গা দুৰ্গা। আচ্ছা, অকণমান এড্ৰেছটো কৈ দিব নেকি কোনখিনিত আছে? মানে এড্ৰেছটো আপোনাৰ ধেমাজি টেলিজান হয়। আচ্ছা, আপোনাৰ ধেমাজি টাউনৰ পৰা এপ্ৰক্স আপোনাৰ 3 কিলোমিটাৰ আহিলে ধেমাজি তিনিআল লখিমপুৰ ৰোডতে পাব, খাব পাৰিব। এইটো কি চৰাই? কেনিকুলক। কেনিকুলকটো এইফালে যাব লাগিব, গাড়ী লগ লাই আছে।
আপনার জাসমিন ব্লগটো চাই আছে আর জাসমিন বাই ইয়াতে ফুরিব আহিছে, বহুত ভাল লাগিছে, মাঝে লগ পালো সেইটো কারণে। এটা কি কম আর আপনাদের খালে বলে চাই আপনাদের বাইরে এটা যাব, মানে সো বহুত ভাল লাগিছে। আপনাদের মৌসাঙত আহিব, অল্প আপনাদের ভিজিট করব। সো বহুত ইয়াতে সুইমিং পুল আছে, আমিও এনজয় করলো, এনজয় করে ময়ো ব্লগ বনালো। সো জাসমিন বাইক লগ পাই বহুত ভাল লাগিল, থ্যাংক ইউ বা।